ইফালে নিত্য ব্যৱহাৰ্য খাদ্য সামগ্ৰীৰ দাম নিত্য বৃদ্ধি পাই আছে কিন্তু কাণ সাৰহে নাই চৰকাৰ প্ৰশাসনৰ কেৱল পাল মৰা দায় সৰা মন্তব্য দিয়েই নিজৰ দায়িত্ব সামৰিছে বিভাগীয় মন্ত্ৰী তথা ৰজাঘৰে পুনৰ বৃদ্ধি পালে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম চাউলকে ধৰি আটা মিঠাতেল দাইল ৰিফাইন তেলৰ দাম বৃদ্ধি পাইছে পাছৰ পৰা দহ টকা পৰ্যন্ত বৃদ্ধি পাইছে প্ৰায়সমূহ খাদ্য সামগ্ৰীৰ দাম লোকসভা নিৰ্বাচনৰ পিছতে অৰাজক অৱস্থাৰ সৃষ্টি হৈছে ৰাজ্যৰ বজাৰত আমি মহানগৰৰ বজাৰৰ মাজলৈ যাবলৈ বিচাৰোঁ বিচাৰিছোঁ যিহেতু সাংবাদিক পুলক মহন্ত উপস্থিত আছে পোনপটীয়াকৈ যাবলৈ বিচাৰিছোঁ পুলকৰ ওচৰলৈ পুলক যিহেতু আপুনি মহানগৰীৰ বজাৰৰ মাজত উপস্থিত আছে যিহেতু নিত্য যিবোৰ প্ৰয়োজনীয় সা সামগ্ৰী পুনৰবাৰ দাম বৃদ্ধি পাইছে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হৈছে যে নিৰ্বাচনী ইস্তাহাৰত প্ৰকাশ কৰে যে মূল্যবৃদ্ধিৰ দাম ৰোধ কৰা হ'ব কিন্তু তাৰ পাছতো কিয় ব্যাগুম যোগান বিভাগৰ কাণ সাৰ নাই চাওক ৰিতুমণি এটা কথা ক'ব লাগিব যেতিয়াৰ পৰাই লোকসভা নিৰ্বাচন গৈছে সেই লোকসভা নিৰ্বাচনৰ পাছতেই কিন্তু সুৰা হুৰে বাঢ়িছে এক প্ৰকাৰ নৃত্য ব্যৱহাৰ্য যিসমূহ সামগ্ৰী সেয়া লাগিলে চাউল হওক দালি হওক বা মিঠাতেল হওক বা আন আন যিসমূহ সামগ্ৰী আছে প্ৰত্যেকবিধ সামগ্ৰীয়ে কিন্তু আজিৰ তাৰিখত বজাৰত যি মূল্য হৈছে সেয়া অনিয়ন্ত্ৰিত সম্পূৰ্ণ ৰূপত আজি ৰাশী পূৰ্ণিমাৰ দিনটোত পুনৰবাৰ এটা বেয়া খবৰ ৰাজ্যবাসীৰ বাবে যে পুনৰবাৰ দাম বৃদ্ধি হৈছে সেয়া লাগিলে চাউলৰে হওক বা মিঠাতেলৰে হওক বা যি দাই দাইল আছে দাইলৰ আমি যিসকল লোক আছে ব্যৱসায়ী তেওঁলোকৰ সৈতে অকণমান কথা পাতিম জানিবলৈ যত্ন কৰিম খুৰা অকণমান আপোনালোকৰ বাবে কথা পাতিম দাম আকৌ বাঢ়িছে আলু পিঁয়াজ চবৰে দাম বাঢ়িছে বাঢ়ি থাকিব এতিয়া চিজন ই আছে না সেইকাৰণে দাম বাঢ়িব কেনেকৈ বাঢ়িছে এতিয়া পিঁয়াজৰ দাম কিমান পিঁয়াজ পঞ্চল্লিছ টকা আছে পঞ্চাছ আছে আলু আছে পঁয়ত্ৰিছ আছে দাম বাঢ়ি থাকিব এতিয়া অফ ছিজন না বাহিৰৰ পৰা বস্তু আহিলে দাম বাঢ়িব এতিয়া নৱম্বৰ লাষ্ট পৰ্যন্ত নৱম্বৰৰ পিছৰ বস্তু গ'ল দাম কমি তাৰ লোকেল বস্তু নামিলে দাম কমি নৱেম্বৰলৈকে বাঢ়িয়ে থাকিব এয়া হৈছে যিসকল ব্ৰিক্ৰেতা তেওঁলোকৰ ভাষ্য কাৰণ তেওঁলোকে এটা কথা কৈছে যে এতিয়া আচলতে প্ৰত্যেকবিধ সামগ্ৰীৰ দাম বাঢ়িছে নিতৌ বাঢ়িছে বুলি তেওঁলোকে আমাক জানিবলৈ দিছে অকণমান আমি কথা পাতিম কলকাতো এয়া হৈছে বজাৰৰ মূল্য যি পাইকাৰী মূল্য বা খুচুৰা মূল্য তেওঁলোকে সেই কথাটো কৈছে চাউলৰ যিসমূহ মূল্য সেয়াও আচলতে বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে প্ৰত্যেকবিধ চাউলতে পাঁচশৰ পৰা দহ টকা পৰ্যন্ত যিহেতু দাম বৃদ্ধি হৈছে গ্ৰাহক যোনে আহিছে আসলে বজাৰলৈ তেওঁলোকে আসলে মূৰে কপালে হাত দিব লগা হৈছে কাৰণ প্ৰত্যেকবিধ সামগ্ৰীৰে দাম বাঢ়িছে মই অকণমান দাদা আপোনাৰ পৰা জানিম যিহেতু পুৱাৰ ভাগতে আহিছে বজাৰ কৰিছে দাম আকৌ বাঢ়িছে লাগিলে সেয়া চাউলেই হওক বস্তুৱে দাম হৈছে হৰ বস্তুৱে দাম ভৰি আছে দিনে দিনে কি কি কৰিলে মাছ মাংস কিন্তু আটাইতকে নিতৰ প্ৰয়োজনীয়টো হৈছে চাউল দালি চাউলৰ দাম বস্তুৱে দাম ভৰিছে কি আকৌ বস্তু নহয় হৰ বস্তুৱে দাম ভৰিলে অসুবিধা নিশ্চয় হৈছে হৈছে হ'বই ডেইলি বাজেটত প্ৰভাৱ পৰিছে আপোনালোকৰ সদায় বজাৰ কৰোঁ চাউলৰ দাম বঢ়ে পিঁয়াজৰ দাম বঢ়ে আলুৰ দাম বঢ়ে বঢ়িয়ে থাকে সদায় সদায় আৰু কি কৰিব উপায়তে নাই না কোনো নিয়ন্ত্ৰণ নাই আচলতে নাই চৰকাৰৰ কোনো নিয়ম নাই সেইটোৱে হৈ আছে আৰু কি কৰবোতে নাই না এয়া হৈছে খাতি খোৱা সাধাৰণ জনতা যিসকলে নিতৌ তেওঁলোকে কৈছে যে ডেইলি বজাৰ তেওঁলোকে ডেইলি কৰে কিন্তু দাম প্ৰত্যেক দিনে আচলতে বাঢ়ি গৈ আছে সেয়া লাগিলে চাউল হওক সেয়া লাগিলে দাইলি হওক সেয়া লাগিলে মিঠাতেল হওক গতিকে এয়া হৈছে আজিৰ তাৰিখৰ বজাৰৰ পৰিৱেশ আমি গণেশগুৰিৰ এখন বিশেষ বজাৰৰ পৰা এই মুহূৰ্তত কিছু পৰিৱেশ দেখুৱাবলৈ যত্ন কৰি লৈ তুমনি আৰু পৰৱৰ্তী যিসমূহ বজাৰ আছে মহানগৰীৰ বিভিন্ন প্ৰান্তৰ সেইসমূহ বজাৰতো আমি খবৰ ল'ম কাৰণ ইতিমধ্যে সেই কথা স্পষ্ট হৈছে আলু পিঁয়াজ দালি বা চাউল প্ৰত্যেকবিধ সামগ্ৰীৰে কিন্তু আজিৰ তাৰিখত দাম বাঢ়িছে সেয়া লাগিলে পাঁচশ দহ টকা পৰ্যন্ত বৃদ্ধি হোৱা দেখিবলৈ পোৱা গৈছে হয় পুলক ধন্যবাদ জনাইছো এনেদৰে আচলতে নিৰ্বাচন যেতিয়া শেহতীয়া নিৰ্বাচন অনুষ্ঠিত হৈছিল তাৰ পাছদিনা পৰা পাঁচদিনাৰ পৰাই দেখিবলৈ পোৱা গৈছে ইটোৰ পাছত আন এটাকৈ সা সামগ্ৰীৰ দাম বৃদ্ধি পাইছে সেয়া লাগিলে চাউলেই হওক মিঠাতেল দাইল সকলোৰে দাম বৃদ্ধি পাইছে এতিয়া উল্লেখ কৰিছে ইতিমধ্যে আলুৰ দাম আঠাইছ টকালৈ বৃদ্ধি পাইছে পিঁয়াজৰ দাম আঠচল্লিছ টকালৈ বৃদ্ধি পাইছে মুঠৰ ওপৰত নিৰ্বাচনৰ পূৰ্বে প্ৰতিটো দলে কয় বা শাসকীয় বিজেপি দলেও কৈছিল যে দাম বৃদ্ধি ৰোধ কৰা হ'ব কিন্তু নিৰ্বাচনৰ পিছৰ দিনাৰ পৰাই আচলতে খাদ্য সামগ্ৰী বিছৰ পৰা পঞ্চাছ শতাংশ বৃদ্ধি পোৱাক লৈ এতিয়া পুনৰ মাধমাৰ সোধাইছে সাধাৰণ জনতা কিন্তু তাৰ পাছতো চকু মুদা কুলিৰ ভাৱত আছে ৰাজ্যৰ যোগান বিভাগ